নমস্কাৰ, মই বিপ্লৱ ভট্টাচাৰ্য আৰু আপোনালোকে চাই আছে মাই ফিটনেছ ৱৰ্কৰ। তো আজিৰ টপিকটো আপোনালোকে গম পাইছে, ক্ষীণ মানুহ কেনেকৈ শকত হ'ব। আচলতে মোৰ ইয়াত বিভিন্ন ধৰণৰ ভিডিঅ' আছে আৰু বেছিভাগেই শকত মানুহ ক্ষীণ হোৱা ভিডিঅ', মানে ফেট লছৰ ভিডিঅ'। তো বহুতে মোক কয় আৰু যে ছাৰ হেৰি ক্ষীণ মানুহ শকত হোৱা ভিডিঅ' এটা দিবচোন। তো আচলতে তেখেতসকলে মোৰ টাচত নাই, ভিডিঅ' চেনেলটোৰ ছাবস্ক্ৰাইব হয়তো কৰি ৰখা নাই, এইকাৰণে কাৰণ আগতেই আছে মোৰ ক্ষীণ মানুহ শকত হোৱা, খালি হিন্দী আছিলে, আজি অসমীয়াত বনাই আছোঁ। তো ক্ষীণ মানুহো শকত হ'ব পাৰে, শকত মানুহ যেনেকৈ ক্ষীণ হ'ব পাৰে, ক্ষীণো শকত হ'ব পাৰে। এটা চিম্পল কথা, ডিপেণ্ড কৰে আমি কেনেকুৱা শকত হ'ব বিচাৰিছোঁ। যদি আমি সাধাৰণতে যেনেকৈ শকত মানুহ দেখোঁ, যাক আমাৰ ভাষাত পেটলা বুলি কয়, মানে তেনেকুৱা যদি শকত হ'ব বিচাৰিছোঁ, মানে ইমান ডাঙৰ পেট, গাল চাল একদম এনেকৈ ফুলি থকা, এইবোৰত কাষ্টৰি তলে চলে ফেট থকা, তেনেকুৱা টাইপৰ যদি শকত হ'ব বিচাৰোঁ, তেনেহ'লে একদম ইজি। আমি যি ইচ্ছা তাকে খাব পাৰোঁ। আমি ভজা পোৰা এইবোৰ ফাষ্টফুডৰ পৰা আৰম্ভ কৰি তেল, চেনি, ময়দা চব খাব পাৰোঁ। আমি দেৰি মানে টোপনি ক্ষতি কৰিব পাৰোঁ, ৰাতি মানে বহি থাকিব পাৰোঁ, শুই থাকিব পাৰোঁ, বিভিন্ন ধৰণৰ যিখিনি ফেট লছৰ কাৰণে কৰিব নালাগে তেনেকুৱা কামবোৰ আমি কৰিলে আমি পেটলা হৈ যাম সোনকালে। কিন্তু যদি আমি পেটলা হ'ব নিবিচাৰোঁ, কিন্তু হেলদি হ'ব বিচাৰোঁ, মানে স্বাস্থ্যৱান আৰু ভাল স্বাস্থ্য বুলি যাক কোৱা হয়, মানে অলপ বুকুখন অলপ ডাঙৰ, হাতকেইটা এই বাইচেপকেইটা অলপ ডাঙৰ, মানে টি চাৰ্টটো যাতে অলপ টাইট হৈ থাকে, ভৰিকেইখন একদম পাত ক্ষীণ নহয়, অলপমান যাতে মস্ত হয়, যাতে দেখি কাপোৰটো পিন্ধিলে, যাতে কাপোৰযোৰ পিন্ধিলে যাতে ভাল লাগে দেখিবলৈ, তেনেকুৱা যদি আমি বিচাৰোঁ তেনেহ'লে তাৰ প্ৰচেছটো বেলেগ। সেইটো এইটো নহয় যে জিমত গৈ ঠিকছে ৱেট চুৱেট মাৰিব লাগিব, সেইটো নহয়। মেইন বস্তুটোৱেই হ'ল বডিটোৰ ছাইজটোক চেঞ্জ কৰা। শকত মানুহ এটা ক্ষীণোৱা বা ক্ষীণ মানুহ এটা শকত কৰা, সেই বডিৰ ছাইজটোক চেঞ্জ কৰা মেইন কামটোৱেই কৰে খানাই, মানে আমাৰ ডায়েট যিটো আমি খাওঁ সেইটোৰ ওপৰতে ডিপেণ্ড কৰে। তো প্ৰথম কথাটো হ'ল, মই বাকী ভিডিঅ'বোৰত চালে গম পাব, বাকী ভিডিঅ'বোৰতো মই কওঁ, ফেট লছৰ কাৰণে আমি মেইনলি খানাৰ পৰা তিনিটা বস্তু বাদ দিব লাগে, তেল, চেনি, ময়দা, সেইকেইটা বস্তু, সেই তিনিটা বস্তু যদি আমি বাদ দিওঁ আমি ক্ষীণাব পাৰিম, ফেটটো কমি যায়। ক্ষীণ মানুহ শকত হ'বলৈও সেই তিনিটা বস্তু কিন্তু বাদ দিব লাগিব, তেল, চেনি, ময়দা। এতিয়া আপোনালোকে ভাবিব আৰু এইটো কি কথা হ'ল, শকত মানুহটো ক্ষীণাবলৈও যদি সেইকেইটা বাদ দিব লাগে, ক্ষীণ মানুহ শকত হ'বলৈ সেইকেইটা কিয় বাদ দিব লাগে? কাৰণ সেইকেইটা বস্তুৱে শৰীৰৰ ভিতৰত বেয়া ফেটটো উৎপন্ন কৰে, মানে ফেটো কেইবা ধৰণৰ আছে। আপোনালোকে এই পেকেটবোৰ চাবচোন, খোৱা বস্তুৰ পেকেট, চিপছ, বিস্কুট চবতে থাকে যে গুড ফেট, বেড ফেট বুলি থাকে, ক'ৰবাত ক'ৰবাত ট্ৰেন্স ফেট থাকে, ক'ৰবাত ছেটুৰেটেড ফেট থাকে, বিভিন্ন ধৰণৰ ফেট থাকে। তো ফেটৰো ভাগ আছে। তো ভাল ফেট আমি সাধাৰণতে বুজিবলৈ হ'লে ভাল ফেট আৰু বেয়া ফেট দুটা, তো তেল, চেনি, ময়দা সেইবোৰে বেয়া ফেটটো উৎপন্ন কৰে, যিটো ফেটে আমাক পেটলা কৰে। কিন্তু আমি ভাল ফেটো পাওঁ ক'ৰবাৰ ক'ৰবাৰ পৰা, যেনেকৈ ধৰি লওক কেঁচা বাদাম, তেনেকৈ বিভিন্ন ধৰণৰ বস্তুত ভাল ভাল ফেট আছে। সেইটোৰ ভিডিঅ' মই বেলেগে বনাম, আপোনাৰ টাচত থাকিলে, মোৰ চেনেলৰ লগত টাচত থাকিলে আপোনালোকে নেক্সট ভিডিঅ'ত পাব কোনটো বস্তুত কি আছে। এইবোৰ ক'বলৈ গ'লে এতিয়া বহুত দীঘল হৈ যাব, এইটো ভিডিঅ'ৰ টপিকটোৱে চেঞ্জ হৈ যাব। গতিকে ভাল ফেট পোৱা বস্তুবোৰ আমি খাব লাগিব, হয়নে? ভাল ফেটবোৰ পাম, ভাল ফেটবোৰ বডিত জমা হ'ব কেতিয়া? যেতিয়া সেই ফেট থকা জেগাৰ পৰা, মানে গোটেই গাঁতটো ফেট নাথাকে, ফেট লাগিবলৈ কিছুমান স্পেচিয়েল জেগা আছে, হয়তো পেটত বা ইয়াত বা গালত, য'ত সেইটো গম পাব আৰু ক'ত ক'ত ফেট লাগে। তো তাত যদি ইতিমধ্যে বেয়া ফেট আছে, তো তাত ভাল ফেট হ'ব লাগিবতো। তেতিয়াহে সেই ফেটখিনি ওলাই গ'লেহে, বেয়া ফেটখিনি তাৰ পৰা আঁতৰি গ'লেহে ভাল ফেটখিনি তাত হ'ব। বেয়া ফেট, আমাৰ গাত ফেট থাকে, আপুনি যদি ভাবে মই ইমানখিনি মোৰ গাত ফেট নাই, যদি মানুহৰ গাত একেবাৰে ফেট নাথাকে মানুহ বাচিয়ে নাথাকিব, ফেটটো থাকেই। তো সেই যদি বেয়া ফেট আছে, তো তাক আমি আঁতৰাব লাগিবতো। আৰু যদিও কমকৈ আছে, তো আমি সেই যিচ তিচ বেয়া বস্তুবোৰ খালে, তেল, চেনি, ময়দা, সেইবোৰে বেয়া ফেট কৰে। তো সেই বস্তুবোৰ খালে ভাল ফেট হ'বলৈ চান্স নাপাব, তেতিয়া আমাৰ দেহাটো, বডিটো গ্ৰ'থ নহ'ব, মানে সেই তেনেকৈ থাকিব বা পেটলা হ'বলৈ, পেটলা হোৱা চান্সটো বাঢ়ি যায়। গতিকে আমি সেইকেইটা বস্তু এভইড কৰিব লাগিব, তেল, চেনি, ময়দা, সেই বস্তুটো প্ৰথম বাদ দি দিয়ক, তাৰপিছত বাকী কথাবোৰ তাৰপিছত আহিব। আমি জিমত গৈ এক্সাৰচাইজ কৰিম, কিন্তু আমাৰ খানাটো যদি কম হৈ থাকে, তেতিয়া কিন্তু আমাৰ বডি নহয়, মানে গ্ৰ'থ নহয়, এই ক্ষীণেই হৈ থাকিম, তাতে সেই কাটিং চাটিং আহি যাব, ভাজ ভোজবোৰ আহি যাব পাৰে ক্ষীণ হাতখনতেই। কিন্তু আমাক, আমি চাৰ্ট পিন্ধি ঘূৰিব লাগিবতো, আমিতো খালী কাৰে নঘূৰো না, আমাৰ কাটিংবোৰ, এই ভাজ ভোজবোৰ, নাৰ্ভ চাৰ্ভবোৰ মানুহে দেখাৰ প্ৰয়োজন নাই, সেইবোৰ দেখিও একো লাভ নাই যদি গাটো একদম সৰু থাকে। দেহাটো ডাঙৰ হ'ব লাগিব, অলপ মস্ত হ'ব লাগিব, তেতিয়া ধৰি লওক ভেইনবোৰ ওলাই আছে বা এই ট্ৰাইচেপ বাইচেপ ওলাব ওলাইছে,
সেইটো হ'ব আপোনাৰ জিমত তেতিয়া যেতিয়া আপুনি খানাটো মেইনটেইন কৰিব ভালকে। তো আমাৰ এতিয়া মেইন কথা হ'ল আমি অলপ সকল হ'ব লাগে। তো সেইটো কাৰণে আমি খানাটো ওপৰত ধ্যান দিব লাগে। তো কথাটো হ'ল এই তিনিটা বস্তুটো এৰিবই লাগিব। তাৰ উপৰি আমি কোনটো বস্তুত কিমান প্ৰটিন আছে সেই বস্তুটো আমি জানিব লাগিব, আৰু আমাক দিনে কিমান প্ৰটিনৰ প্ৰয়োজন আমাক সেই বস্তুটো আমি জানিব লাগিব। তো সাধাৰণতে যোনবোৰ মানুহে এক্সাৰচাইজ নকৰে নৰ্মেল মানুহ, তেখেতসকলক 70 গ্ৰামমান প্ৰটিন লাগে দিনে। এক্সপাৰ্টবোৰে কয় যে আমাৰ নিজৰ যিটো বডি ৱেট তাৰ 1.5 গুণ বেছি প্ৰটিন খাব লাগে দিনে। যদি আমাৰ 50 কেজি, মানে ক্ষীণ মানুহ এটা সাধাৰণতে 50ৰ ওচৰা ওচৰি থাকে, যদি আমাৰ বডি ৱেট 50 হয় তাৰ 1.5 গুণ হ'লে 75 গ্ৰাম প্ৰটিন আমি দিনে খাব লাগে। তো সেই প্ৰটিন আমি 75 গ্ৰাম ক'ৰ পৰা পাম? আমি যদি 100 গ্ৰাম মাংস খাওঁ, চিকেনৰ আমি বুকুৰ ফালটোত বেছি প্ৰিফাৰ কৰিব লাগে, কাৰণ বুকুত ফেট কম থাকে। বাকী আমি আচলতে লেগ পিচবোৰ বিচাৰোঁ, তো সেইবোৰত অলপ ফেট চেট থাকে, গতিকে তাত আপুনি ওজন মঙহৰ ওজনটো কম পাব। কিন্তু বুকুৰ পৰা যদি আনে তাত আপুনি পিয়ৰ মঙহখিনি পাব, মাংসখিনি মানে। গতিকে তাত 100 গ্ৰাম চিকেনৰ বুকু আনিলে তাত আমি 30 গ্ৰামমান প্ৰটিন পাওঁ। 100 গ্ৰাম যদি আমি মাছ খাওঁ তাত 20-25 গ্ৰাম আমি প্ৰটিন পাওঁ। তাত আমাৰ হৈ গ'ল চিকেনৰ পৰা ধৰি লওক 30 গ্ৰাম প্ৰটিন পালোঁ। আমিতো 100 গ্ৰামটো 200-150 গ্ৰামটো আমি খায়েই দিওঁ, গতিকে আমি বাৰু 100 ধৰিছোঁ। 100ত আমি 30 গ্ৰাম প্ৰটিন পালোঁ, মাছৰ পৰা আমি 20 গ্ৰাম প্ৰটিন পালোঁ, 50 গ্ৰাম তাত হ'লেই এটা ডিমত 6 গ্ৰামমান প্ৰটিন থাকে। তাৰে কুহুমখিনিত 2 গ্ৰাম বা 1.5 গ্ৰাম থাকে, বাকী 4 গ্ৰাম বা 4.5 গ্ৰাম বগাখিনিত থাকে। আৰু বগাখিনি আমি যদি এগ হোৱাইটছ বুলি কোৱা হয়, আমি সেই এগ হোৱাইট যদি আমি 5টা খাওঁ, মানে 5টা ডিমৰ যদি বগা খাওঁ, তো তাত 4 গ্ৰামকৈ 20 গ্ৰাম তাতে আহে। তো ইফালে মাছ মাংসৰ পৰা 50, ডিমৰ পৰা 20, তো 70 গ্ৰাম হৈ গ'ল। তো তেনেকৈ আমি নিজৰ প্ৰটিনৰ ৰিকুৱাৰমেণ্টটো আমি তেনেকৈ পূৰা কৰিব লাগিব। এতিয়া আপোনালোকৰ মূৰ গৰম হৈ গ'ল, মই গম পাইছোঁ, ই মাছো খাব গৈছে, মাংসও খাব গৈছে, ডিমো খাব গৈছে, প্ৰেচাৰ হৈ মৰি যাব দেখোন। মই সেইটো বুজাব বিচাৰিছোঁ ক'ত কিমান প্ৰটিন থাকে, কিন্তু প্ৰেচাৰো নহয় একো নহয়। যদি আমি সিমানেই খাওঁ, তাতকৈ বেছি খাই থাকিলে আৰু খাই পেলাই যদি আমি বিচনাতে পৰি থাকোঁ তেতিয়া হ'ব পাৰে আপোনাৰ ছাইড এফেক্ট, বহুত কিবা কিবি হ'ব পাৰে। কিন্তু আমি খোজকাঢ়িমতো, আমি কাম কৰিম বিভিন্ন ধৰণৰ, সেইটোত একো নহয়। আৰু সেইখিনি দেহাটোৰ প্ৰয়োজনীয় প্ৰটিনহে হয়, তাতকৈ বহুত বেছি খাই আছে আপুনি। আজি 8 কেজি মানুহবোৰক আমি কৈ ভাল পাওঁ যে 1 কেজি গাহৰি আমি 2টা মানুহে খাই শেষ কৰি দিলোঁ বা 3টা মানুহে খাই শেষ কৰিলোঁ, সেইবোৰ অতিমাত্ৰা তেনেকুৱা টাইপৰ। তো সেইবোৰ কৰিবলৈ গ'লে বেয়া হ'ব, কিন্তু জোখৰ যিটো প্ৰয়োজনীয় সেইখিনি খালে আমাৰ এফেক্ট নহয়, কাৰণ সেইখিনি লাগেই দেহাটো। ডিম বহুতে কয় 2টাৰ ওপৰত নাখাবি দেই, একদম সঁচা কথা, কুহুমে সৈতে, কাৰণ কুহুমটোত কলেষ্ট্ৰল থাকে, কুহুমটোৱে গেছ কৰে, বহুত উগাৰ চুগাৰ অহা কামবোৰ সেই কুহুমটোৱে কৰিব পাৰে, গতিকে খাব নালাগে। কিন্তু যিটো এগ হোৱাইটছ হয় সেইটো আমি যদি আমি অলপ এক্সাৰচাইজ কৰি থাকোঁ, অলপ ৱৰ্কআউট যিকোনো কাম বন যদি কৰোঁ তেনেহ'লে আমি বেছিকৈ খালেও একো প্ৰব্লেম নাই। তো এইখিনিয়ে কথা। এতিয়া আহি গ'ল, সদায় আমি মাছ মাংস খাই থাকিম নেকি? কাৰণ আমি সদায় মাছ মাংস জেনেৰেলি ঘৰত কাৰো ঘৰতে নচলে, এদিন কাৰোবাৰ নিৰামিষ চলে, বহুতে বৃহস্পতিবাৰে নাখায়, বহুতে সোমবাৰে নাখায়, মঙলবাৰে নাখায়, বিভিন্ন ধৰণৰ দিন থাকে। আৰু তাৰ উপৰিও সদায় মাছ মাংস খোৱাটো সম্ভৱো নহয়তো, মানুহৰ সেইটো টকা পইচাৰ কথা আছে, বিভিন্ন কথা আছে। গতিকে আমি ক'ত ক'ত বেলেগে পাম প্ৰটিন সেই বস্তুটো আমি চাব লাগিব। এতিয়া কোনোবাদিনা আমি মাছ মাংস নাখালে প্ৰটিন এই পনীৰ খাব পাৰোঁ, পনীৰত আমি ধৰি লওক 100 গ্ৰামত প্ৰায় 20 গ্ৰামমান আমি প্ৰটিন পাই যাওঁ। তো তেনেকৈ আমি কেঁচা চব্জি, কেঁচা এতিয়া ঠাণ্ডা দিনততো শাক পাচলিবোৰ বহুত থাকে, পালেং চালেং এইবোৰ কেঁচা মানে সেউজীয়া শাক পাচলিবোৰ সেইবোৰ খাব পাৰোঁ। গৰমৰ দিনতো আমি পাওঁ তেনেকৈ সেই বস্তুবোৰ যিবোৰ আমি কেঁচা চব্জি সেইবোৰ আমি যেতিয়া আনিম ভালখিনি মানে আনি সেয়া যদি আমি ভালকৈ বনাওঁ তো তাৰপৰা আমি সেই বস্তুখিনি আমি পাম। এতিয়া বহুতে ডাইৰেক্ট সুধি দিয়ে ছাৰ প্ৰটিন পাউডাৰ খাব পাৰোঁনে? প্ৰয়োজনটোনো ক'ত প্ৰটিন পাউডাৰ খোৱাৰ? দৰকাৰেই নাই। প্ৰটিন পাউডাৰটো হ'ল কি, তাত আকৌ প্ৰটিন পাউডাৰটো মেইনলি যিবোৰ বডি বিল্ডিঙৰ প্ৰটিন পাউডাৰ থাকে, কিবা কিবি মাছ গেইনাৰ, অমুক গেইনাৰ, তমুক গেইনাৰ, ফেট বাৰ্ণাৰ, ফেট গেইনাৰ, বিভিন্ন ধৰণৰ থাকে। তো সেইবোৰে তাত অকল প্ৰটিন নাথাকে, তাত বডি বিল্ডাৰ এটাৰ কাৰণে বনায় স্পেচিয়েলি। তো তাত ফেট থাকিব, এইটোত ফাইবাৰ থাকিব, ওটো থাকিব, সেইটো থাকিব, বহুত কিবা কিবি থাকে। তো আমাক এতিয়া যিহেতু আমি সেইখিনি সিমান পৰ্যায়ৰ এক্সাৰচাইজ নকৰোঁ, গতিকে আমাক সেই বস্তুটোৰ প্ৰয়োজন এতিয়া নাই। আৰু মই আগতেও কওঁ বডি বিল্ডাৰ এটায়ো যিমান পাৰে বা এক্সপাৰ্ট
যিখিনি এক্সপাৰ্ট আছে তেখেতসকলেও কয় যে মেইনলি প্ৰথম আমি চাব লাগে যে নেচাৰেল ফুডৰ পৰা আমি কেনেকৈ প্ৰটিনৰ ৰিকুৱাৰমেণ্টটো পূৰা কৰিব পাৰোঁ, মানে এই যেনেকৈ মাছ মাংস সেইবোৰৰ পৰা। প্ৰটিন পাউডাৰটো আহি যায় পিছত আৰু সেইটো আমাক এতিয়া প্ৰয়োজন নাই। আমি অলপ অলপ শকত হ'ব বিচাৰিছোঁতো, যে অলপ স্বাস্থ্য হওক। আমি সাংঘাতিক বডি বিল্ডাৰ এটা হ'লে হয়তো তেতিয়া প্ৰটিন পাউডাৰ এটা ভাল কোম্পানীৰ প্ৰটিন পাউডাৰ এটা ল'ব লগা হ'ব পাৰে, তেতিয়া যদি আমাৰ এক্সাৰচাইজ কৰা মানুহক প্ৰটিনৰ প্ৰয়োজন পৰিমাণটো আৰু বেছি লাগে। তো এইবোৰ খানাৰ পৰা যদি আমি কভাৰ কৰিব নোৱাৰোঁ তেতিয়া মানুহে প্ৰটিন পাউডাৰ এটা খায়, সেই তেনেকুৱা কথা। মানে তাৰো এক চামুচত 30 গ্ৰামমান আহি যায় প্ৰটিন। গতিকে আমি মেইন প্ৰথম ধ্যান দিব লাগে আমি আমাৰ আশে পাশে পোৱা বস্তুৰ পৰা, যিখিনি নেচাৰেল বস্তুৰ পৰা আমি কেনেকৈ প্ৰটিনৰ মানে ৰিকুৱাৰমেণ্টটো পূৰা কৰিব পাৰোঁ। গতিকে চেষ্টা কৰিব মাছ মাংস ডিম পনীৰ কেঁচা শাক পাচলি এইবোৰৰ পৰা আমি সেইটো যাতে পূৰা কৰিব পাৰোঁ। গতিকে মেইন কথাটোৱে হ'ল, একদম চিম্পল, বেছি লম্বা হ'লে আপোনাৰ কনফিউজ লাগি যাব, মেইন কথাটোৱে হ'ল তেল চেনি ময়দা তিনিটা বস্তু বন্ধ কৰিব। এতিয়া তেল যদি বন্ধ কৰোঁ আমি খাম কেনেকৈ, ভাজি তৰকাৰী কেনেকৈ বনাম? মোৰ ইয়াত চেনেলতে মাই ফিটনেছ ৱৰ্কআউট ওলাই আছে না, তাত ক্লিক কৰি দিব, এগাল ভিডিঅ' পাব। তাত তলত চাব মানে প্লে'লিষ্ট বনোৱা আছে, ফ'ল্ডাৰ ফেট লছ বুলি এটা ফ'ল্ডাৰ আছে, তাত এগাল ফেট লছৰ ভিডিঅ' আছে। তাতে পাব আপুনি অইল ফ্ৰী ভেজিটেবল, অইল ফ্ৰী চিকেন কেনেকৈ বনাব লাগে, অইল ফ্ৰী মাছ কেনেকৈ বনাব লাগে, অইল ফ্ৰী অমলেট কেনেকৈ বনাব লাগে, অইল ফ্ৰী কেক কেনেকৈ বনাব লাগে, সেইটোলৈকে দেখুওৱা আছে। গতিকে আপোনালোকে ভাজি তৰকাৰী কেনেকৈ বনাব লাগে অইল ফ্ৰী, সেয়াও বনোৱা দেখুওৱা আছে। তো অইল ফ্ৰী মানে এইটো নহয় যে বইল, যে সেই বগা বগা হৈ থকা সেইটো নহয়, তাত হালধি মছলা চছলা চব দিব পাৰি, প্ৰচেছবোৰ চালে গম পাই যাওক। তো সেইখিনিয়ে কথা, মেইন কথাটো হ'ল আমাৰ প্ৰটিনৰ ৰিকুৱাৰমেণ্টটো আমি পূৰা কৰিব যেতিয়া পাৰিম, তেতিয়া আমাৰ দেহাটো ভাল হ'ব। আৰু ফেট চেট এগাল বস্তু খাই থাকিলে আমি পেটলা হ'ম, তেনেকুৱা কথা। গতিকে সেই বস্তুটো আপোনালোকে নিজে বুজি পাব লাগিব আৰু ক'ত কি কি কিমান কিমান পৰিমাণৰ বস্তু থাকে, সেয়া মই নেক্সট ভিডিঅ'ত যোনদিনা সময় সুবিধা পাওঁ মই অতি সোনকালে বনাম। গতিকে আপোনাৰ টাচত থাকিলে সেইখিনি গম পাব। আৰু এইখিনিয়ে কথা। গতিকে আপোনালোকে মাল্টিভিটামিন ল'ব পাৰে, সেইটো কোনোবা ডক্টৰক সুধিলে বা মাল্টিভিটামিনটো এনেও বোধহয় খাব পাৰে, আপোনাৰ ফাৰ্মাচিত গৈ সুধিলে এটা ভাল মাল্টিভিটামিন দিয়ক বুলি ক'লে মাজে মাজে খাব পাৰে। সেইটোৱে যে আপোনাৰ শকত কৰিব সেইটো কোৱা নাই, আমাৰ ভিটামিনৰো কিছুমান ডেফিচিয়েঞ্চি থাকে, আমি চব বস্তু নাপাওঁতো, বিভিন্ন ধৰণৰ ভিটামিন আছেতো। আমি যিখিনি খানা খাই থাকোঁ তাত সেইখিনি আটাইখিনি ভিটামিন নাপাওঁ। গতিকে এটা মাল্টিভিটামিন খালে আমাৰ সেই ষ্ট্ৰেংথটো আহিব, যিখিনি ভিটামিনৰ প্ৰয়োজন আছিল সেইখিনি পাম। তো যদি ডেফিচিয়েঞ্চি হৈ থাকে বডিটোত কিবা, তেতিয়া আগবাঢ়ি যোৱাত গ্ৰ'থ হওঁতে অলপ শ্ল' হ'ব আৰু। গতিকে এটা মাল্টিভিটামিন খাব পাৰে। আৰু অশ্বগন্ধা বুলি এটা বস্তু পায় আয়ুৰ্বেদিক, অশ্বগন্ধা পাউডাৰ থাকে কেপচুলো থাকে, সেইটো কিন্তু ডক্টৰক সুধি খাব, কাৰণ বেলেগ বেলেগ এজৰ কাৰণে বেলেগ বেলেগ ড'জ থাকে। এনেই সাধাৰণতে পাউডাৰটো 4 গ্ৰাম 5 গ্ৰামমান খাব লাগে গৰম গাখীৰৰ লগত বুলি কয়, তো গতিকে সেইটো কিন্তু ডক্টৰক সুধি খোৱাটো বেছি ভাল। গতিকে তেনেকুৱা নেচাৰেল বস্তুৰ পৰা যদি আমি বস্তুখিনি আহৰণ কৰিব পাৰোঁ তেনেহ'লে আমাৰ হেল্থটো ভাল হ'ব। তো এইখিনি কথা, টাচত থাকিব, বেষ্ট অফ লাক।